গুৱাহাটীৰ বৰ্ষাপাৰাৰ যি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়াম আছে, এই ক্ৰিকেট ষ্টেডিয়ামতে টীম ইণ্ডিয়া বনাম টীম অষ্ট্ৰেলিয়াৰ মাজত চলিত টি টুৱেণ্টি শৃংখলাৰ তৃতীয়খন খেল অনুষ্ঠিত হ'ব আৰু ইয়াৰ বাবে দুয়োটা দলে ইতিমধ্যে তেওঁলোকে ত্ৰিবান্দ্ৰমৰ পৰা ৰাওনা হৈছে। কিছু সময় পিছত গুৱাহাটীত আহি উপস্থিত হ'ব আৰু অহা কাইলৈ তেওঁলোকে কোনো অনুশীলনৰ তেওঁলোকৰ কোনো শ্বেডিউল নাই। তেওঁলোকে বিয়লি 5 বজাৰ লগে লগে বৰ্ষাপাৰা ষ্টেডিয়ামত আহি উপস্থিত হ'ব। 6:30 বজাৰ লগে লগে তেওঁলোকে টছ কৰিব আৰু 7 বজাৰ লগে লগে খেল আৰম্ভ হ'ব। আশা কৰা হৈছে নিশা 10:30 বজাৰ আগে আগে গেমখন শেষ হ'ব। এতিয়া এই খেলখন সম্পৰ্কত অসম ক্ৰিকেট সন্থাই হওক বা বি চি চি আই কৰ্তৃপক্ষই তেওঁলোকে সংবাদমেলত সকলোখিনি কথা সংবাদ মাধ্যমক জনাইছিলে আৰু আমিও দৰ্শক জনাব বিচাৰিছোঁ যে এই খেলখনৰ কাৰণে যিসকল দৰ্শকে তেওঁলোকে কাৰ পাছ নাই, তেওঁলোকে নিজৰ বাহনসমূহ ষ্টেডিয়ামৰ বাহিৰতে মানে চাউথ পইণ্ট পইণ্টৰ বাহিৰতে তেওঁলোকে থৈ আহিব লাগিব আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এই খেলখন অনুষ্ঠিত হ'ব। এই খেলখনৰ বাবে প্ৰৱেশদ্বাৰ সকলোখিনি প্ৰৱেশ 2খন গেট 3টা বজাত খুলিব, বাকীখিনি 4টা বজাত খুলিব আৰু দৰ্শকসকলে নিজৰ তেওঁলোকে মানি বেগ বা তেওঁলোকে যিটো পাৰ্চ বুলি কয় পাৰ্চ আৰু লগতে মোবাইল ফোনৰ বাহিৰে একো সামগ্ৰী আনিব নোৱাৰিব। কোনো ধৰণৰ খোৱা পানী বটল বা খোৱা খাদ্যও আনিব নোৱাৰিব, সকলোখিনি ষ্টেডিয়ামৰ ভিতৰত পাব আৰু এই খেলখনৰ কাৰণে জবাগল শ্ৰীনাথ মেচ ৰেফাৰী হিচাপে আহিব। আম্পেয়াৰ নাম আমি ইতিমধ্যে ঘোষণা কৰিছোঁ আৰু লগতে আমি জনাইছোঁ যে এই ধাৰাভাষ্যকাৰ হিচাপে সুনীল গাভাস্কাৰ, সঞ্জয় মাঞ্জেকাৰ, সঞ্জয় বাংগাৰ, হৰ্ষা ভোগলে তেওঁলোকে আহিব। গতিকে এখন খুব সুন্দৰ খেল বহুত দিনৰ মূৰত গুৱাহাটীত আশা কৰা হৈছে কাৰণ ইয়াৰ আগৰ খেলখন ইণ্ডিয়া ইংলেণ্ডৰ যি বিশ্বকাপৰ ৱাৰ্ম আপ মেচ আছিল সেইখন বৰষুণৰ কাৰণে পৰিত্যক্ত হৈছিলে। তাৰ আগতো ইণ্ডিয়া শ্ৰীলংকাৰ এখন মেচ বৰষুণৰ কাৰণে পৰিত্যক্ত হৈছিলে। আচলতে বৰ্ষাপাৰা ষ্টেডিয়ামত কিমান হয় কিবা অশনি সংকেত তেওঁলোকে দেখা পায় বা অমংগল তেওঁলোকৰ কাৰণে খেল অনুষ্ঠিত নহয় বা কিমান হয় কিবা হয়, কেতিয়াবা লাইট নুমায়, কেতিয়াবা দুডালকৈ ফেটিহা ওলাইছিলে, এনেধৰণৰ ঘটনা সংঘটিত, বৰষুণ হয়, গতিকে এইবাৰ এই গোটেই একোৱেই নহ'বলৈ আৰু সুন্দৰভাৱে খেলখন যাতে হয়, উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শকে যাতে খেলখন চাব পাৰে তাৰ কাৰণে অসম ক্ৰিকেট সন্থাই ইতিমধ্যে পূজা দিছে তেওঁলোকে। গতিকে আমি এই মুহূৰ্তত জনাইছোঁ এই খেলখনৰ সফলভাৱে আয়োজনৰ কাৰণে অসম ক্ৰিকেট সন্থাই যৎপৰ নাচি চেষ্টা চলাইছে। প্ৰায় 85,000 টিকট ইতিমধ্যে বিক্ৰী কৰিছে, বাকী কমপ্লিমেণ্টেৰী পাছ আছে, সাংবাদিকসকল আছে বা অতিথিসকল আছে, গতিকে সকলোৰে কাৰণে আশা কৰা হৈছে যে 40,000 দৰ্শকে অহা কাইলৈ বৰ্ষাপাৰাত তেওঁলোকে খেল উপভোগ কৰিব। গতিকে দীৰ্ঘদিনৰ মূৰত পুনৰ বৰ্ষাপাৰা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামখনত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত এখন ভাল খেল অনুষ্ঠিত হ'ব।